To here, a new day and a new vlog. Finally, Durga Maa has arrived. Aru jehetu aji soptomi hoy, to prun prothomote sokoluke Durga Puja antorik shubhechha gyapon korilo, sobore bhal hok mongol hok tare kamona korilo. Etia bolok mari ready hoy ulalulu, eta mane ki alop phaki diya ho, mane ki jam Lakshmi Mandir Durga Mandap ase, Durga Puja jot hoy tate jam mane. Mane hobo paru ma khana par jon boisu, kintu moi schooling hok, jonmo hok, sob মানে গুটে চাইল্ডহুড মোর মানে এই বেলতলা লক্ষী মন্দিরতে মানে কটাইছো মই কারণে জিমান জি হক পুরো পুরো এটা মানে আবেগ জড়িত হই আছে না বিরাট আপন হয় লক্ষী মন্দিরৰ পূজা বা লক্ষী মন্দিৰ এৰিয়াটো হই কারণে তাতে গৈ দিয়া হ'ব লাগে দিলে হল দুর্গা মা সবতে আছে দিলে হল তো তাতে গৈ দিয়া হ'ব লাগে তো লক্ষী মন্দিৰ আহি পালো আৰু মানে কি সাকি ধূপখিনি যে লম হেখিনি মানে কি মামিহতে দোকান দিছে মানে গুতৰ ফালৰ পৰা তো ইয়াৰ পৰাই লৈ লৈ দিয়াকে এ বই থাকলে নহব সাকি লাগে সাকি লাগে সাকি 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 তিনি খুদ দিয়া তাইনি তিনি খুদ দিতা আৰু হে ধূপ এটা দিলে হল আৰু গৈ গুটটোৰ নাম কি এতিয়া বাৰু দুৰ্গা মাৰ মূৰ্তিটো নেদেখাওঁ ৰাতিটো আহিমে ন তো ৰাতি দেখাই আছো আপোনালোকক পূজাত যিমান চাওমিন মমো বা কিবা কিবি যি খাওক কিন্তু এইটোৰ তুলনাত একো নাই জিলাপি মেইন তো প্ৰথম পিছ এই পূজাৰ 2024ৰ প্ৰথম পিছ জিলাপি মাৰিলো লক্ষী মন্দিৰৰ পৰা ডাইৰেক্ট আহিবলৈ খানাপাৰা আৰু যিহেতু ওচৰৰে পূজা হয় তো এটা সেৱা জনাই যাওঁ আৰু মানে কি ইয়াত মানে ভোগ বিৰাট খোৱা হয় তো ভোগো খাই যাম ইয়াত আজি তো এতিয়া মন্দিৰৰ ভোগটো খাই লম বঢ়িয়াকে তাৰপিছত গধূলি লগ পাই আছো বলক তো মোৰ লগত আপোনালোকেও বলক লক্ষী মন্দিৰ বেলতলা আৰু বশিষ্ঠ চাৰিআলিৰ পূজা চাবলৈ আৰু মানে কি পটাপট উলাই দিছো কাৰণ বৰষুণৰ ভৰসা নাই ন এই আছা ঘৰৰ পৰা ওলাইছিলো হে আৰম্ভ হৈ গ'ল বৰষুণ মানে বৰষুণটো জ্বালা দিছে আৰু দে মানে প্ৰথমৰ পৰা এতিয়ালৈকে মানে জ্বালা দিয়ে আহি আছে তথাপিতো বৰষুণটো কমিলে ভাল বাৰু যিমান যি হওক বৰষুণ আহক নাহক পূজা দেখামে বছ যিহেতু মামাতৰ ঘৰ ওচৰতে তো স্কুটিখন মামাতৰ ঘৰত থৈ দিলোঁ এতিয়া গৈ আছো লক্ষী মন্দিৰ বলক সো দিস ইজ দ্য ফার্স্ট নাইট ভিউ অফ লক্ষী মন্দিৰ পূজা চক মানুহ লাহে লাহে বাঢ়ি আছে কাৰণ বৰষুণটো অলপকে কমিছে তো মানুহ আহি আছে গৈ আছে প্ৰথম দিনে ইয়াত মানে ভিৰ হোৱাটো স্বাভাৱিকে সেইকাৰণে আৰু ভিৰ দেখিছেতো হাৰাহাৰ মানুহ ছোৱালী মানুহৰ কাৰণে ৰখা বেলেগ কথা কিন্তু ৰখি আছো তাকো লৰাৰ কাৰণে অপূৰ্বডাল মানে সদায় লেট কৰে কি বা ক'ত বা কি কৰি আছে সিয়ে জানে আৰু দেখিয়েতো আছে এই জনসমুদ্ৰৰ মাজত ক'ত বা আছে অপূৰ্বডাল মানে বহুত দিগদাৰ কৰে দে কি চকৰি নেকি ইমান টাইম লাগে যে আহিল দে গীতা মানে জ্বালা দিয়ে আৰু পূজাটো জ্বালা দিয়ে মানে কোনো পধ্যে মানে সেই নাই মানে সেই নাই আৰু সেই নাই ৰক্ষা নহয় সেই নাই ইমান টাইম নালাগে আৰু সেই বুলি বৰষুণ দেউতাক দুখ দিলে নহব তাপ লাগব ভস্ম কৰি দিব বিশ্ব চাৰিআলিৰ অভিমুখে আৰু এখন ইয়াত পূজা পায় এইখন হ'ল মানে কুলদিন নগৰ পূজা মানে কুলদিন নগৰৰ এখন ডাঙৰকৈ পূজা হয় আৰু এইফালে মানে এখন আউটে সোমাম বিশ্ব চাৰিআলি পালোঁ এইখন ফ্লাইঅভাৰ সেই সেইটো পাৰে যাম মানে আমি আহিছো মানুহ খোজকাঢ়ি থকা দেখোঁতেতো ভালে লাগিছিল কিন্তু এতিয়া গাড়ীৰ চলাচল আৰম্ভ ইয়াৰে পৰা গাড়ী এখন দেখিয়ে মানে কিবা লাগিছে গাড়ীবিলাকৰ ইমান জাম হয় এইবিলাক মানে বহুত চাহী বিয়া হয় এইখন মণ্ডপ মণ্ডপ আবার আগত পাবা দিয়া এয়াই হল বশিষ্ঠ নতুন বজাৰ দুৰ্গা পূজা সন্মিলন বহুত পুৰণা পূজা হয় বহুত আগৰ পৰাই মানে পূজা চলি আহি আছে ইয়াত তো এতিয়া ব্লক ভিতৰত যাওঁ মই ভাবছিলো এইটো মহিলা এইটো পুৰুষ এইটো ইন এইটো বেলেগ বেলেগ হৈ গৈছে এইবাৰ কিন্তু দুৰ্গা মাৰ প্ৰতিমাটো বিৰাট ধুনীয়া বনাইছে ইয়াত মানে কিবা এটা ভাল লাগিছে আমি এটা চেলেঞ্জটো কৰিছো আগতে এইবাৰ ভাবিছো পূজা হা ফুড চেলেঞ্জ এটা কৰিম মানে কি বশিষ্ঠ চাৰিআলিৰ পৰা ঠিক বেলতলা বা গণেশগুৰিলৈকে ফুড চেলেঞ্জ এটা মাৰি দিম কেইটকা হা 100 টকা 150 টকা যি হওক আৰু কিবা মানে কিমান মানে জিলাপি হওক ফুচকা হওক যিমান পাৰোঁ চব একেৰে একদম মাৰি যাম আৰু
Put challenge jadi orang naik orang nuwah naik. Naik ni. Oh. Eh, orang tipe siapa? Orang asing. আজি কি হৈছে না জানো কিন্তু মোৰ কিবা মুখৰ পৰা ফস্ম শব্দটো বেছি উলাই আছে বাৰু টিকটক হাতত ফস্ম ফস্ম কৈ আছো এতিয়া আমি গৈ আছো 10 টকা ঘুগুনিৰ সন্ধানত 10 টকা ঘুগুনি কত পাম কি বুলি আছে দৰে সারিবলে আছে নেকি বহিষ্ঠ সাইডত বাৰু এখন হোটেল পাইছো কিন্তু ইয়া দেখোন ঘুগুনিটো কিবা বইল ডালি টাইপ দেখোন কি বা আটা কত 30 টকা এখনি কেনেকুৱা হৈ বুলি অৰ্ডাৰ দিছালো তেওঁলোকে বইল ডালিটো মডিফাই কৰি কিবা পাপৰিছাত বনাই দিছে একচুয়ালি এই যোনটো কথা খাই আছো ন এটো একচুয়ালি ঘুগুনি নহয় এটো মানে পাপৰিছাতে পাপৰিছাতে মাৰি দিছে না পাপৰিছাতে হয় এনে ঘুগুনি 30 টকা নহয় একচুয়ালি পাপৰিছাতে 30 টকা লয় তা খোৱালা হৈ গল এতিয়া লক্ষী মন্দিৰৰ অভিমুখে চলো এতিয়া বলক বখিষ্ঠ চাৰিআলিৰ মেঘা প্লাজা যে আছে তাৰে অপজিটৰ এখন পূজা হয় তো সেইখনত গৈ আছো এইখিনি ঠাই কুলদিন লগৰ বুলি কয় আৰু ইয়াৰে ডেকৰেশ্যন বিৰাগে ধুনীয়াকৈ বনায় আৰু প্ৰত্যেকবাৰে হয় তো ধুনীয়াকৈ বনায় ডেকৰেশ্যন পুৰা একদম পেনেচেলে ধুনীয়াকৈ কালাৰফুল বনাই দিয়ে আৰু পূজা কিমান চাও মানে কি প্ৰসাদটো খাব পাৰি অলপ বেছি ভাল লাগে না এখানে প্ৰসাদ আনিব গৈছে বাৰু আনিব গৈছে প্ৰসাদ খাম কি কি দেখাই আছে যিমান যি খালেও প্ৰসাদখিনি খোৱাৰ শান্তিয়ে বেলেগ য'ত আৰম্ভ কৰিছিলোঁ তাতে আকৌ পুনৰ আহি পালোঁ সেইকাৰণে যে মই কওঁ শেষ বুলি লেখে শেষ নহয় এটা কথা নটিচ কৰে না আপোনালোকে বাৰু আমি পূজা চাব যাওঁ বা আপোনালোকে পূজা চাব যায় এটা মনত ফূৰ্তি ভাৱ লয় বা হেপী পূজা বুলি উইচ কৰোঁ সকলোকে ইজনে সিজনক কিন্তু চবৰে কাৰণে হেপী পূজা শব্দটো মানে সাৰ্থক নহয় কাৰণ কিছুমানে নিজৰ মানে ঘৰ সংসাৰ চলোৱাৰ কাৰণে পেটে ভাতে খোৱাৰ কাৰণে এনেকৈ দিন ৰাতি দোকান দিয়ে নিজৰ পেটটোৰ কাৰণে তেওঁলোকৰ বাবে চেলিউট আৰু এইখিনিতে এটা মানে কি ডাঙৰকৈ একদম জয় হনুমান বনাইছে তো এইটো চাই আমাৰ লগত আগত আছে আৰু এইটো কি এইফালে ওয়ান অফ মাই ফেভৰেট জয় হনুমান জয় হনুমান জ্ঞান গুণ সাগৰ জয় কপিছতে লোক উজাগৰ আজি আমাৰ পৰিখন মেনুৱেল হৈ আছে কিন্তু কালি অটোমেটিক হৈ যাব মানে ইমান ভিৰ হয় মানে নেক্সট দিনা মানে অটোমেটিক হৈ থাকিব একদম বেলতলালৈকে যদি ভালকে একদম আরামত পূজা চাব মন আছে তেতিয়াহলে 12টা বাজার আহিব 12টা বাজার পিছত আহিলে মানে একদম আরামসে নিশ্চিন্ত মানে চাব পারিব এটা বসে রাখা চাও এই দেখো দুই মিনিটে আসল জেনে লাগে বারো লক্ষ্মী মন্দিরের পূজার এখিনি ঠাইত প্রত্যেকবারে কি বানালে কিবা মডেল থিম এলকে প্রস্তুত করে এবার বা কি বনাইছে প্রত্যেকবারে এখিনি পার্টত মানে দুর্গা মায় অসুরক বধ করা দেখায় যাবার কি দেখাইছিল না জানো যাবার কি দেখাইছিল চন্দ্রদান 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 দেখছিল এইবার মানে এই রেডকেস বুঝে রেখে সেই রেডকেসের উপরতে মানে এটা মানে কি মেটা বনাইছে তো দেখাইছে স্টার্ট হলে এইবার কিন্তু একটা বস্তু মিস করছে কি করেছে কি করেছে পুরান মাতৃ আরে এটা আছিল মন্দিৰৰ ভিতৰত যাওঁ পুৰুষ আৰু মহিলা বেলেগ বেলেগ তো ৰাতিপুৱাটো দেখুৱা নাছিল আপোনালোকক তো এতিয়া চাই লওক এয়া আমাৰ বিখ্যাত লক্ষী মন্দিৰৰ পূজা মণ্ডপৰ দুৰ্গা মাৰ মূৰ্তি যিমান যি হওক এইবাৰ মানে পূজাৰ ফিলটো অহা নাই মানে পেপা চেপা বাজি আছে তাৰে মানে এটা যে পূজা বুলি খাই পেলাব লাগে ন এ বিখেন মানে একদম আন এক্সপ্ৰেছ মানে পূজাৰ গেল পাব ভাবাই নাই খালে এই পূজাৰ দ্বাৰা ভিডিঅ' উঠি গলো ট্রল ট্রল দিব জাগা নাপালা ডাউন দিব জাগা নাপালা আপুনি সুবা পাইছে যে মোৰ এনে হলে জিলাপিৰ দাম পোৱা 40 টকা কিন্তু দুৰ্গা পূজাত হ'ল 50 টকা 60 টকা আৰু ঘিবিলাকতো আৰু নেক্সট লেভেল দাম তো আপোনালোকে এটা হিষ্টৰিকেল ঠাই দেখাব লাগে হিষ্টৰিকেল ঠাই কি মেট্ৰিক চিনেমাস চিনেমা হল দেখি আমাৰ অসমৰ তথা গুৱাহাটীৰ ফেমাস যিজন ইউটিউবাৰ আহি গৈছে সিদ্ধাৰ্থ চিকাৰীৰ অপূৰ্ব চিকাৰী সিদ্ধাৰ্থ এইখন হিষ্টৰিকেল ঠাই অ' এইখনে নেকি এই যাওঁ নেকি ঐ যাওঁ নেকি অপূৰ্ব চিকাৰী আছিলে চক আজিৰ এই ভিডিঅ'টো অলপ মানে ফটো আমি বেছিকৈ কৰি আছোঁ কাৰণ মানে পূজা ন যিহেতু মানে ফেষ্টিভেল টাইম হয় তো অলপ মানে বেলেগকৈ বনাইছোঁ ভিডিঅ'টো অলপ ফূৰ্তি ফাৰ্তা কৰি আৰু এতিয়া আগত এখন পূজা আছে মানে কি বেলতলা বজাৰৰ ঠিক মাজত পূজাখন হয় মানে তো এই তালৈকে গৈ আছোঁ বেছি দূৰ নাই ওচৰতে আৰু বেলতলাৰ পূজা মনতটো এবাৰ কিবা এটা ভাল লাগিছে ইউনিকনেছ কিবা এটা আছে আৰু এইখন পূজা আগতে মানে সেই বেলতলা পুলিচ পইণ্টৰ ওচৰত হৈছিল আজিকালি ইয়াত হয় বহুত খোজকাঢ়িলোঁ এতিয়া অলপ বহিলোঁ ৰ'ব আৰামে বঢ়িয়া আজিৰ পূজা চোৱা শেষ হোৱাই নাই কালি মানে
কোত জাম কেনেকে জাম কিহত জাম তাকে মাথা মারা আরম্ভ করিল আমি মানে কি খবর খবর জাম আর এটা পূর্ব আমার ক্যাপ্টেনে জানে কোত জাম জাম কালি মানে মানুষগুলোকে দেখা নাই আমিও দেখা নাই ইউনিক মন্ডল ইউনিক মানে কি একটু পারে তো কে ধরল আজি আজি নদীর একটু পারে আছে একটু পারে আমি দেখাই নাই মানে হেতু একটু পারে হ্যাঁ একটু পারে তো মানে কি আজি লক্ষ্মী মন্দির বেলদলা এখিনি পারু দেখালু এখিনি পারু আর কালি মানে অল্প কিছু সাইডে যাম সানমারি হোক বা মালিগাঁও সাইডটো আপোনালোকে যে এনে প্রিপারেশনই দেখিছে কিন্তু মানে কি কিছুমান জায়গা এনেকুৱা আছে যত মানে ভালকে চোৱাই না তো সেইবিলাক বস্তু যাবলৈ চেষ্টা কৰি যিমান পাৰো তো সেইটোৱে আছিল বেলতলাৰ পূজা মণ্ডপ এতিয়া ওলাই দিওঁ আৰু গৈ থাকোঁ লাহে লাহে আপোনালোকতো মই ইউনিক ইউনিক পূজাবোৰ দেখাইছোঁহে আজি জাষ্ট নৰ্মেল পূজা কেইখনে দেখাইছোঁ আৰু ওচৰে পাজৰে যোনখিনি আছিল বেলতলা লক্ষ্মী মন্দিৰ এইখিনি আৰু ঘুগুনি খাইছিলোঁ কিন্তু ঘুগুনিৰ পাৱাৰ শেষ এতিয়া বৰ্তমান মানে এখন আহিছোঁ হোটেল নেকি তো তাত অৰ্ডাৰ দিছোঁ চিকেন শৰ্মা তো তাত খাই লওঁ ৰ'ব কেনেকুৱা লাগে চাওঁ মানে আগতে খাইছোঁ তথাপি ইয়াত টেষ্টটো অলপ বেলেগো হ'ব পাৰে টেষ্ট কৰি চাওঁ ৰ'ব তো হৈ গ'ল পূজা চোৱা তো জাষ্ট নৰ্মেল ভিডিঅ' আছিল জাষ্ট যিখিনি ওচৰে পাজৰে পূজা আছিল লক্ষ্মী মন্দিৰ বেলতলা সেইখিনিয়ে চালোঁ তো ভিডিঅ'টো কেনেকুৱা বুলি জনাব আৰু আগৰ যেনেকৈ মৰম দিছে ভিডিঅ'কেইটাত এইটোকো মৰম দিবলৈ আশা কৰিলোঁ তো অৱশেষত শেষ বুলিলে শেষ নহয় আকৌ আৰম্ভ হয় তো সেয়াই আৰু বাই বাই হা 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 হা